হেই গাইছ, এয়া চাওক, বিয়াত যাব ওলালো, আপোনালোকক স্বাগতমটো জনাই লওঁ। আজি সন্ধিয়া মই মনলৈ আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। মুখখন চাওকচোন, কেনেহেন ক'লা বুধহেন দেখা হৈছে, আৰু ভুৰুবিলাকত থ্ৰেডিং কৰা নাই, ৰজা ৰাখি আছোঁ কাৰণে। এতিয়া যাব ওলালোঁ, একেবাৰে এৰাব নোৱাৰা বিয়া, মোৰ লগত ইটিক যাব ইটিক খাই দি আছোঁ, কেনেহেন লাজ কৰে। এতিয়া আমি গৈ থাকোঁ, দেৰি হৈছে, বিয়াত গৈ আপোনালোকক লগ পাইছোঁ। আমি এতিয়া আহিলোঁ, আজি গিফ্ট ল'ব আহিলোঁ। সেইখন দোকানৰ মিতালীক চাওক এইফালে। হাই, আজি আমি বিয়া খাব ওলাইছোঁ ৰাতি। আজি ৰাতি ওলাইছোঁ, পুৰা ইমান দৌৰা দৌৰিকৈ ওলালোঁ যিহেতু দিনটো ব্যস্ত আছিলোঁ কাৰণে। এতিয়া আমি গিফ্ট লৈ লওঁ, এই ফুলবিলাক চাওক কিমান ধুনীয়া ধুনীয়া। গণেশটা ষ্টেণ্ডাৰ্ড লাগছে ৰে। আৰু এই বস্তুকেইটা চাওকচোন ইমান ধুনীয়া, কোনোবাই মোক গিফ্ট কৰিম হয়। মানে এনেকুৱা বস্তু নিজে কিনি ভাল নালাগে, কোনোবাই দিলে ভাল লাগে। মানে এইটো নহয় যে নিজে কিনিব নোৱাৰে, কিন্তু কিবা এটা ভাল লাগে। এতিয়া গিফ্ট চিফ্ট লোৱা হ'ল, এতিয়া আমি বহাই দিগদাৰ, দুই চাৰি ৰজা দি সোমালে ভাল হয়। এতিয়া তাতে গৈ লগ পাই আছোঁ। আমি আহি আহি পালোঁ, মানে এনেহেন ভিৰ, গাড়ী পাৰ্কিং কৰা ঠাই নাই। মই ইয়াৰ পূজা আগে আগে আহিলোঁ, অলপ সেইটোতে ৰখিম হা, আহি পোৱালৈকে গেটৰ ওচৰত ৰখিলে হ'ল। অঁ, আমি কিবাকৈ ভিতৰত আহিলোঁ, ইমান ভিৰ। বহুত বেছি ভিৰ, ইফালে মিতালী বহিছে, আৰু এইফালে ঋত্বিক আৰু দুজনে এখন চিয়াৰত বহিছে। এতিয়া চাওঁ কেতিয়াবা খাব পাওঁ, খাবলৈ যাওঁ আৰু। যি গান বাজি আছে সেইকাৰণে মই গৈ আছোঁ, গৈ থাকিব নোৱাৰোঁ। আমি কিবাকে খাব পালো, এতিয়া সাধু ইয়াতে আহিছো, ৰান্ধা বঢ়াৰ ইয়াতে সোমাইছো। এইফালে চাওক, মৰ যাওক, এদিন ভিডিঅ'ত দেখাইছিলো, পুৰা দৈ মিঠাই কি কৰি আছে, বাতি দি আছে, সহায় কৰি আছে বা। এতিয়া আমি যামে আৰু ইয়াক মাত দিব আহিছো। এদিন ভিডিঅ'ত দেখাইছিলো, ইয়াৰ এটা চেনেল আছে, চেনেলটো ছাবস্ক্রাইব কৰি দিব। আসসালামু আলাইকুম, গুড মর্নিং। আর রাতে আসি ইমান টায়ার্ড হয়ে গেছো, যার কারণে ভিডিও নবনালো, বহুত রাতে হয়ে গেছিল। আর এতিয়া সেহেরি করলো, সেহেরি খালো মানে। আর আজি হয়েছে লাস্ট সেহেরি রমজানের, সেইকাৰণে ভাবিলো অলপমান ভিডিও বনাও। কিন্তু কিবা এটা বেয়াও লাগে, কাৰণ এই এমাহ কিবা এটা ভাল লাগিছিল, উঠিছিলোঁ, চেহেৰি কৰিছিলোঁ, কিন্তু আজিৰ পৰা আৰু নাই। আৰু নাজানো এটা বছৰ অহাবাৰ বা আজিৰ দিনটো পাওঁ নে নাই, আল্লাহ জানে। তথাপি আল্লাহৰ ওচৰত দোৱা কৰোঁ যাতে আজিৰ এই দিনটো এনেদৰে আমাক সকলোকে নচিব কৰক।
আৰু সকলোকে ভালে কুশলে ৰাখক। অহা বছৰ যাতে এনেকৈ ধুনীয়াকৈ ভিডিঅ'ত আমি সকলোৱে লগ হ'ব পাৰোঁ। আৰু মানে ঈদৰ ভিডিঅ' দিয়া যদি দেৰি হ'ব কিজানে, সেইকাৰণে আগতীয়াকৈ আপোনালোক সকলোকে ঈদ মোবাৰক। এতিয়া ভিডিঅ'টো মানে এইখিনিহে দিওঁ, মাহঁতে হৈছে, তেনেহ'লে আপোনালোক মৰ্ণিঙত লগ পাই আছোঁ। আৰু আজি হৈছে পিছৰ দিনা ৰাতিপুৱা, স্কুলত গৈছিলোঁ কিন্তু এতিয়া ৰাতিপুৱা মানে ভিডিঅ' বনোৱা নহ'ল। এতিয়া স্কুলৰ পৰা আহি আছোঁ এনেকৈ স্কুটি ঠেলি ঠেলি, কি হ'ল আমাৰ অৱস্থা আজি চাওক। আজি লাষ্ট ৰজা স্কুল গৈছিলোঁ, ৰুকচানা বেচেৰী মোৰ লগত গৈছে। এতিয়া ভাইটিয়ে যোৱাকালি স্কুটি তেল ভৰাম বুলি কৈছে, মইতো ৰাতিপুৱা চেক কৰা নাই, লৈ আহিছোঁ আধাতে। ঘৰ পাব অলপ দূৰ আছে পাহাৰৰ, ইয়াতেতো তেল শেষ পাই গ'ল। এতিয়া কি কৰোঁ, ইফালে বৰষুণ আহিছে ভিজি ভিজি, এতিয়া আৰু স্কুটিখন ঠেলাই নিব লাগিব। এতিয়া আমি ওচৰতে ভাইটি এজন লগ পাইছিলোঁ, ইয়াৰে সেয়াক পইচা দিলোঁ, সি এতিয়া তেল লৈ আহিব। চাওক এই নদীটো চাওক কেনেকুৱা, আমাৰ পৰিৱেশ ধুনীয়া চাওক আপোনালোকৰ। এনেকৈ গৈ এইফালে হৈছে আমাৰ গাঁও। এতিয়াতো তেল ভৰালোঁ হয়, তথাপিও কিন্তু ষ্টাৰ্ট নোহোৱা হৈছে। এতিয়া বিছমিল্লাকে আৰু একবাৰ চেষ্টা কৰিছোঁ। ৰাম গছজোপা দেখাই আছোঁ সেইফালে, সেইজোপা বহুত পৰিছে। ৰাতিপুৱা দুটা মই উঠাই আনিছোঁ। এতিয়া অলপমান পুদিনা বিচাৰি আছোঁ, মানে ঘৰত জোপা চিঙিব মায়া লাগে, যিহেতু টাবত লগাইছোঁ। ক'ৰবাত যদি বেছি আছে অলপমান লৈ যাওঁ, চাটনি বনাম। চাওক এই পানীত পদিনা বিচাৰি ক'ত আহি আছোঁ, অ' বাবা। সেইফালে হৈছে পুখুৰী, এইবিলাক আছিল যে ইয়াতে এটা ঠাইত আছিল, এতিয়া আছে নে নাই চাই আছোঁ। বা বহুত আমৰিছে ন, না আছে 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 আছে। এইফালে চাওক এইবিলাক দেখিছে, এয়া চাওক কিমানবিলাক পোৱালি দেখিছে। মামা আমাৰ ঘৰৰ কেইজোপাৰ মানে একদম অৱস্থা নাই, যিহেতু বালিত ৰুইছিলোঁ, মৰুভূমিত খেতি কৰা নিচিনা হৈ আছে। ডেইলি কি কৰিব লাগে পানী ৰিফা। আৰু ইয়াতে আমাৰ মামীহঁতৰে হয়, আৰু এজনী মামীহঁতে উঠাই পেলাই দিছিলে ইয়াতে হৈছে। সেয়া চাওক পুদিনা, কেঁচা আম, জলকীয়া আৰু নিমখ দিব লাগিব। এতিয়া এইখিনি আপোনালোকে, অ' চৰি, অলপমান পিঁয়াজ দিব পাহৰি গ'লোঁ। পিঁয়াজ আৰু আদা এইবিলাক দিব পাৰে ইচ্ছা কৰিলে, কিন্তু মই নিদিওঁ। অকল অলপমান পিঁয়াজ দিম আৰু নিমখ দি গ্ৰাইণ্ড কৰি ল'লে চাটনি ৰেডি। পিঁয়াজ চাওক ইয়াতে দি ল'লোঁ। এতিয়া আমাৰ 2 মিনিট পিছত চাটনি ৰেডি হ'ব। ৰেডি হৈ গৈছে। এয়া চাওক কিমান ধুনীয়া এটা চেণ্ট ওলাইছে ইয়াৰ পৰা। আৰু এয়া চাটনি ৰেডি হৈ গ'ল। এতিয়া খুব ব্যস্ত আৰু সেইটো ভিডিঅ' বনোৱা নহ'ব, আজি লাষ্ট ইফতাৰ। তো ভিডিঅ'টো ইয়াতে শেষ দিলোঁ। যদি আপোনালোকৰ ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। নতুনকৈ যদি চাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।